অসমীয়া স্বাভিমান গামোচা দলিয়াই দি অসমীয়াৰ আবেগ অনুভূতিক আঘাত দিয়াৰ পাছতে বদৰি নাজমল উদ্ধাৰ অভিযানৰ এক প্ৰকাৰ নামি পৰিছে সাংসদ অজিত কুমাৰ ভূঞা। এইউডিএফৰ ভোটৰ সাংসদ হোৱা অজিত ভূঞা এটা নামি পৰিছে তুষ্টিকৰণৰ ৰাজনীতিত। গামোচা স্বাভিমানৰ প্ৰতীক নহয়, বৰঞ্চ এখন গামোচা বস্ত্ৰ। আৰু এইটো উদ্ভৱ মন্তব্য কৰিছে অজিত ভূঞাই চেঙাৰ এখন নিৰ্বাচনী সভাত। মঞ্চতে আজমলে গামোচা দলিয়াই দিয়াৰ ভিডিঅ' সম্প্ৰচাৰিত হৈছিল নিউজ লাইভত। আৰু এই ভিডিঅ' সম্প্ৰচাৰিত হোৱাৰ পিছতে সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। আৰু এই দৃশ্যৰ পিছতে আৰু বদৰি নাজমলৰ এই যি কাৰ্য, এই কাৰ্যৰ পিছতে এই সন্দৰ্ভত আচলতে সাংসদ অজিত কুমাৰ ভূঞাক যেতিয়া সাংবাদিকে তেওঁ প্ৰতিক্ৰিয়া জানিব বিচাৰিছিল আৰু সেই সময়ত এই বিষয়টো ব্যাখ্যা কৰিবলৈ গৈ, এই বিষয়টো সন্দৰ্ভত প্ৰতিক্ৰিয়া আগবঢ়াবলৈ গৈ এক প্ৰকাৰ যেন আজমল উদ্ধাৰ অভিযানত নামি পৰা দেখিবলৈ পোৱা গৈছে সাংসদ অজিত কুমাৰ ভূঞাক। আৰু অজিত ভূঞাই এই ঘটনাৰ ব্যাখ্যা কৰিবলৈ গৈ তেওঁ কৈছে যে গামোচা অসমীয়া স্বাভিমানৰ প্ৰতীক নহয়, গামোচা এখন গামোচা বস্ত্ৰ হয়। আৰু এই ধৰণে তেওঁ এক উদ্ভৱ মন্তব্য, এক টুলুঙা মন্তব্য কৰিছে, যি মন্তব্য আচলতে আজমলে গামোচা দলিয়াই দিয়া এই দৃশ্য দেখাৰ পিছত অসমীয়া আবেগ অনুভূতিক যিমান আঘাত কৰিছিল, অজিত কুমাৰ ভূঞাই মন্তব্য যেন আৰু অধিক আঘাত হানিছে অসমীয়াৰ আবেগ অনুভূতিক। আৰু এই সন্দৰ্ভত আপুনি আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব পাৰে। আমাৰ ফোন লাইন সক্ৰিয় হৈ আছে, আমাৰ ফোন নম্বৰটো কৈ দিছোঁ 03612346712। এই নম্বৰত ফোন কৰক আৰু আপোনাৰ মতামত, আপোনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰক। প্ৰকৃততে অজিত কুমাৰ ভূঞাই কি মন্তব্য কৰিছিল আমি এবাৰ শুনি লওঁ আহক। কেৱল গামোচা, গা মোচা, গামোচা মানে গাটো মোচা, ইয়াৰ অৰ্থ বহুত বেলেগ বেলেগ। গা মোচা, গামোচা মানে গাটো মোচা, ইয়াৰ অৰ্থ বহুত বেলেগ বেলেগ। আমি স্বাভিমান গামোচাখনে আমি সন্মান দিওঁ, কিন্তু স্বাভিমান মানে কেৱল গামোচা নহয়। অসমীয়া জাতিৰ আজি যিবোৰ ধ্বংস কাৰ্য আৰম্ভ হৈছে অসমত, সেইবোৰৰ স্বাভিমান ধ্বংস হৈছে। মই কওঁ যে মই যিমান দিন দেখি আছোঁ বদৰুদ্দিন নাজমলে গামোচাখন সদায় ডিঙিত লৈ আহিছে, আৰু সেইদিনা মই থকা মিটিঙত তেওঁ জয় আই অসম ধ্বনি দিছে। কথাবোৰ অলপমান তেনেকৈ চাব লাগিব। এটা খঙত মই যিকোনো এজন মানুহে, মোৰ এতিয়া এখন আছে গামোচা, কিবা এটা খঙত মই হয়তো প্ৰকাশ কৰিব পাৰোঁ দলিয়াই দি, তাৰ মানে অসমীয়া স্বাভিমান ধ্বংস কৰা নুবুজায়, অপমান কৰা নুবুজায়। তেওঁ অতীতটো চাব লাগিব। আজি মই সেইকাৰণে ক'ব খুজিছোঁ যে এটা এটা বিচ্ছিন্ন ঘটনাৰ পৰা গামোচাখন দলিয়াই দিলে খং উঠি, সেইটোৰ পৰা মানুহজনক আমি কেতিয়াও বিচাৰ কৰোঁ। আৰু এয়া আছিলে সাংসদ অজিত কুমাৰ ভূঞাৰ উদ্ভৱ মন্তব্য, টুলুঙা মন্তব্য, যি মন্তব্য এতিয়া সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। আৰু বিভিন্নজনে আমালৈ ফোনযোগে তেওঁলোকৰ প্ৰতিক্ৰিয়া, তেওঁলোকৰ মতামত প্ৰকাশ কৰিছে। আৰু এই মুহূৰ্তত ফোন লাইনত আমাৰ সৈতে এজন দৰ্শক সংযুক্ত হৈছে। হয়, আপোনাৰ পৰিচয়টো দিব। আৰু সাংসদ অজিত কুমাৰ ভূঞাই যি টুলুঙা মন্তব্য কৰিছে, উদ্ভৱ মন্তব্য কৰিছে, এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কি? মই নলবাৰীৰ পৰা কৈ আছো। আমাৰ অজিত ভূঞাই যি গামোচা সম্পৰ্কে মন্তব্য দিছে, মোৰ এটা অনুৰোধ থাকিল যাতে তেখেতক সভা সমিতিবোৰত অজিত ভূঞাক যাতে গামোচাৰ সলনি লুঙি দিয়াৰ ব্যৱস্থা কৰে গলত। হয়, ধন্যবাদ জনাইছোঁ। আৰু বিভিন্নজনে তেওঁলোকৰ প্ৰতিক্ৰিয়া, তেওঁলোকৰ মতামত এইদৰে ফোনযোগে প্ৰকাশ কৰিছে। আমি পুনৰ কৈছোঁ, আমাৰ ফোন লাইন এতিয়াও সক্ৰিয় হৈ আছে। ফোন কৰক 03612346712 এই নম্বৰত আৰু প্ৰকাশ কৰক আপোনাৰ মতামত, আপোনাৰ প্ৰতিক্ৰিয়া। আৰু আমি সেই দৃশ্য পুনৰবাৰ আপোনালোকক দেখুৱাইছোঁ চেঙাৰ এখন নিৰ্বাচনী সভাত, কিদৰে বদৰুদ্দিন আজমলে এইদৰে গামোচা দলিয়াই দিয়া পৰিলক্ষিত হৈছিল। আৰু এই বাতৰি সম্প্ৰচাৰিত হৈছিল নিউজ লাইভত। আৰু নিউজ লাইভত এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতে সমগ্ৰ ৰাজ্যজুৰি তোলপাৰ লাগিছিল, সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল। কাৰণ যিখন গামোচা অসমীয়া সমাজত এক সুকীয়া স্থান আছে, যিখন গামোচা গৌৰৱৰ প্ৰতীক বুলি কোৱা হয়, স্বাভিমানৰ প্ৰতীক বুলি কোৱা হয়, আৰু সেইখন গামোচা এইদৰে খং প্ৰকাশ কৰিবলৈ গৈ বদৰুদ্দিন আজমলে চেঙাৰ এখন নিৰ্বাচনী সভাত এইদৰে দলিয়াই দিছিল। আৰু যি দৃশ্য দেখাৰ পিছতে আচলতে প্ৰতিজন অসমীয়াই, যি দৃশ্য আচলতে প্ৰতিজন অসমীয়াৰ আবেগ অনুভূতিত আঘাত হানিছে। আৰু এই দৃশ্য ব্যাখ্যা কৰিবলৈ গৈ, আজমলক উদ্ধাৰ কৰিবলৈ গৈ, এক প্ৰকাৰ আজমল উদ্ধাৰ অভিযানত নামি
পৰি অজিত কুমার ভূঞাই এই দৃশ্যক ব্যাখ্যা কৰিছে এক বিপৰীত ধৰণে। তেওঁ কৈছে যে গামোচা অসমীয়াৰ স্বাভিমানৰ প্ৰতীক নহয়, গামোচা এখন গামোচা বস্ত্ৰ হয়। এক প্ৰকাৰ যেন গামোচাৰ স্থান যেন বহু তললৈ লৈ গ'ল এই মন্তব্যৰ জৰিয়তে অজিত কুমার ভূঞাই। আৰু অজিত কুমার ভূঞাই মন্তব্যৰ পিছতে বিভিন্ন জনে আমালৈ ফোন যোগে তেওঁলোকৰ প্ৰতিক্ৰিয়া মতামত প্ৰকাশ কৰিছে। এই মুহূৰ্তত পুনৰ এজন দৰ্শক আছে আমাৰ সৈতে, আপোনাৰ পৰিচয়টো দিব আৰু আপোনাৰ এই সন্দৰ্ভত কি প্ৰতিক্ৰিয়া? হেল্ল', হয় মই অজিত হাজৰিকাই ক'লো মঙ্গলদৈ পৰা। হয় হয়, অজিত ভূঞাই যি মন্তব্য কৰিছে তেখেতক আমি অসমীয়া সমাজে তেখেতক বহিষ্কাৰ কৰিব লাগে। আমি আমাৰ মান আমাৰ গৌৰৱক লৈ তেখেতে এনেকুৱা মন্তব্য কৰিব নালাগিছিল, আৰু যোনে মন্তব্য কৰিছিল তেখেতক মানে তেওঁক ছাপোৰ্ট কৰিবও নালাগিছিল। হয় হয়, ধন্যবাদ জনাইছো। আৰু এইদৰে বিভিন্নজনে ফোন যোগে তেওঁলোকৰ প্ৰতিক্ৰিয়া তেওঁলোকৰ মতামত এইদৰে প্ৰকাশ কৰিছে। আমি সেই দৃশ্য পুনৰবাৰ আপোনালোকক দেখুৱাইছোঁ, চেঙাৰ এখন নিৰ্বাচনী সভাত কিদৰে অসমীয়াৰ স্বাভিমানৰ প্ৰতীক গামোচা কিদৰে দলিয়াই দিছিল বদৰুদ্দিন আজমলে। আৰু এই দৃশ্য ব্যাখ্যা কৰিবলৈ গৈ বদৰুদ্দিন আজমলক এক প্ৰকাৰ উদ্ধাৰ কৰিবলৈ গৈ অজিত কুমার ভূঞাই কি ধৰণে টুলুঙা মন্তব্য কৰিছে সেই মন্তব্য আমি পুনৰ শুনি লওঁ আহক। গামোচা মানে গাটো মোচা, ইয়াৰ অৰ্থ বহুত বেলেগ বেলেগ। গা মোচা, গামোচা মানে গাটো মোচা, ইয়াৰ অৰ্থ বহুত বেলেগ বেলেগ। আমি স্বাভিমান গামোচাখনে আমি সন্মান দিওঁ, কিন্তু স্বাভিমান মানে কেৱল গামোচা নহয়, অসমীয়া জাতিৰ আজি যিবোৰ ধ্বংস কাৰ্য আৰম্ভ হৈছে অসমত সেইবোৰৰ স্বাভিমান ধ্বংস হৈছে। মই কওঁ যে মই যিমান দিন দেখি আছোঁ বদৰুদ্দিন আজমলৰ গামোচাখন সদায় ডিঙিত লৈ আহিছে, আৰু সেইদিনা মই থকা মিটিঙত তেওঁ জয় আই অসম ধ্বনি দিছে। কথাবোৰ অলপমান তেনেকৈ চাব লাগিব। এটা খঙত মই যিকোনো এজন মানুহে মোৰ এতিয়া এইখন আছে গামোচা, কিবা এটা খঙত মই হয়তো প্ৰকাশ কৰিব পাৰোঁ দলিয়াই দি, তাৰ মানে অসমীয়া স্বাভিমান ধ্বংস কৰা নুবুজায়, অপমান কৰা নুবুজায়, তেওঁ অতীতটো চাব লাগিব। আজি মই সেইকাৰণে ক'ব খুজিছোঁ যে এটা বিচ্ছিন্ন ঘটনাৰ পৰা গামোচাখন দলিয়াই দিলে খং উঠি, সেইটোৰ পৰা মানুহজনক আমি কেতিয়াও বিচাৰ কৰোঁ। আৰু এয়া আছিলে সাংসদ অজিত কুমার ভূঞাৰ উদ্ভৱ মন্তব্য যে গামোচাখন খং প্ৰকাশ কৰিবলৈ গৈ দলিয়াই দিয়াটো আচলতে অসমীয়াৰ স্বাভিমানক অসমীয়াৰ সন্মানক আচলতে অপমান কৰা বা আঘাত কৰা নহয়। আৰু তেওঁৰ এই যি টুলুঙা মন্তব্য, এই মন্তব্যই নিশ্চিতভাৱে প্ৰতিজন অসমীয়া আৱেগ অনুভূতিক আঘাত হানিছে। বিভিন্নজনে আমালৈ ফোন কৰিছে, তেওঁলোকৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই মুহূৰ্তত আৰু এজন আছে দৰ্শক ফোন লাইনত। হয়, আপোনাৰ পৰিচয়টো দিব আৰু এই সন্দৰ্ভত আপোনাৰ মতামত কি? মই ৰূপম বৰকীয়া কৈ আছো ডিব্ৰুগড়ৰ পৰা। হয়, আচলতে তেখেতে যিটো মন্তব্য কৰিছে সেইটো আচলতে হাঁহিব লগা কথা, কাৰণ আমি সৰুৰ পৰা দেখিছোঁ তেখেতক আমি বহুত সন্মান কৰিছোঁ, বহুত ৰেচপেক্ট কৰিছোঁ তেখেতক, আমি জ্ঞানী মানুহ বুলিয়ে ভাবিছিলোঁ। এতিয়া তেখেতে যেনে এনেকুৱা ধৰণৰ কথাবিলাক ক'লে আচলতে আমাৰ বিশেষ ক'বলগীয়া একো নাই। তেখেতে গামোচাখন যদি অকল গামোচাৰ লগতে তুলনা কৰিলে তেতিয়াহ'লে মানে কথাটো এইটো আচলতে বৰ লাজৰ কথা, লাজৰ কথা। এইকাৰণে যদি আমি অসমৰ অসমীয়া মানুহকেইটাই যদি আমি এনেকৈ নিজৰ জাতিটোৰ প্ৰতি টুলুঙা মন্তব্য দিওঁ তেতিয়া বাকীবিলাকে কি কৰিব? আপোনাৰ যদি ঘৰৰ আপোনাৰ ঘৰৰ মানুহবিলাকে যদি আপোনাক ছাপোৰ্ট নকৰে তেতিয়াহ'লে আৰু বাকী বেলেগৰ পৰা ছাপোৰ্ট পাম বুলি আপুনি আশা কৰাটো ভুল। গতিকে তেখেতৰ মই নাজানো তেখেতে কি পৰিৱেশত ডাঙৰ দীঘল হৈছিলে বা কেনেকৈ তেখেতৰ স্কুলিং কৰিছে, কিবা পঢ়া শুনা কি কৰিছে আমি নাজানো, কিন্তু এইবিলাক ক'ব লাগে তেখেত এজন বৰ শিক্ষিত মানুহ নহয় নিচিনা আমাৰ মোৰ ধাৰণা হয়। মানে এনেকুৱা কাম নকৰে তাৰ প্ৰতি আমি সকিয়াই দিব বিচাৰি, নহ'লে কি হ'ব বহুত জেগা যেনেকে আলফা সৃষ্টি হৈছিলে তেনেকুৱা সেইটো বহুত হ'ব। ধন্যবাদ জনাইছো। এইদৰে বিভিন্নজনে মন্তব্য কৰিছে অজিত কুমার ভূঞাৰ যি এই মন্তব্য, যি টুলুঙা মন্তব্য, এই মন্তব্যক লৈ কোনোবাই যদি হাস্যকৰ বুলি কৈছে, কোনোবাই অসমীয়া জাতিৰ বাবে লজ্জাজনক, আৰু এনেধৰণে বিভিন্নজনে বিভিন্ন ধৰণে তেওঁলোকৰ প্ৰতিক্ৰিয়া তেওঁলোকৰ মতামত প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে।